উফ, কিমান এটা শান্তিৰ বতাহ আৰু ইমান ধুনীয়া বতাহ মাৰি আছে। তো কি ক'ম আৰু, এইপিনে ঠিক এনেকৈ মানে বানপানীৰ পৰা জাষ্ট ৰিকভাৰী হৈছে। তো হাই, হেল্ল' দোস্ত, নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বৰ্তমান আজি টাইম হৈ গ'ল এতিয়া কিমান, 10:15, আৰু মানে গুৱাহাটীৰ বাবে প্লেনিং আছে মই আৰু ময়ূৰ। তো মই গৈ আছোঁ বৰ্তমান ময়ূৰক পিক কৰিবলৈ। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কি কি দেখুৱাব পাৰোঁ আজি দিনটোত। গুৱাহাটী যাম মানে, আৰু গাড়ীখন এইকাৰণেই লৈ আনিলোঁ মানে বৰষুণ দিয়া। এইখন হ'ল বাৰবজীয়া বুলি কয়, বাৰবজীয়া ইয়াৰ নদীটো আৰু ঠিক তেনেকৈ ধৰণৰ। তো ধৰক দেখুৱাইছোঁ, তাক ক'লোঁ মই বোলো ৰহাতেই ৰৈ আছোঁ বুলি ক'লোঁ, ৰহাত ৰৈ আছোঁ বুলি ক'লোঁ। তাৰপিছত এতিয়া আৰু গাড়ীখন এইপিনে আছে, তাৰপিছত ইনষ্টাগ্ৰামতো লাইভ আহিম চাগে। আপোনালোকে ভিডিঅ'টোতো কাইলৈ বা পৰহিলৈহে পাব। তো ঠিক আছে, বহি লওঁ। কিবা মোৰ মিউজিক ছিষ্টেমটো অলপমান প্ৰব্লেম হৈ আছে, কি প্ৰব্লেম হৈ আছে মই নাজানো। প্ৰব্লেমটো এনেকুৱা হৈ আছে মানে ব্লুটুথটো এবাৰ কানেক্ট হয় আৰু ডিছকানেক্ট হৈ যায়। তো এইটো অলপমান যদি পাৰোঁ মই দেখুৱাব লাগিব। তো ময়ূৰক ক'লোঁ মই ৰহাত ৰৈ আছোঁ বুলি, ৰহাত ৰৈ আছোঁ বুলি ক'লোঁ, কিন্তু মই ৰহাত ৰৈ থকা নাই বাৰু। সি মানে এইটো মোবাইল ফোনৰ এটা সুবিধা। তো ব'লক জলদি যাওঁ, নহ'লে সিও খং কৰিব। ৰহা পাইছোঁ আৰু, ৰহা চাৰিআলি, এইখন নতুন চাৰিআলি বুলি কয়, নতুনকৈ হোৱাৰ কাৰণে। পুৰণা চাৰিআলিটো সিপিনে আছে, যাব লাগিব। ৰ'ব ৰ'ব, গানটো বন্ধ কৰি দিওঁ, নহ'লে গানটো বন্ধ কৰি নিদিলে কপিৰাইটে আহি যাব। তো সেইকাৰণে ময়ূৰ দুবা ক'ত আছে এতিয়া, ময়ূৰক লগ কৰোঁ, নহ'লে সি যদি সি আহি পেলাই ৰৈ আছে তেনেহ'লে সি গালিয়ে দিব চাগে। লগ কৰি আছোঁ ময়ূৰ দা, আহি পাই গ'ল সি, তাক ৱেইটিঙেই কৰালোঁ মই। তো এতিয়া গৈ থাকোঁ আৰু কি কি পাৰোঁ আৰু চাওঁ। আজি বতৰটো ডাৱৰীয়া কাৰণে গাড়ীখন লৈ আনিলোঁ, নহ'লে বাইক লৈ অহাৰ কথা আছিলে। আৰু দুটা হাফ পেণ্ট আমাৰ, এয়াই কমফৰ্টেবল, অলৱেজ কমফৰ্টেবল হোৱাটো ভাল। তো এতিয়া গৈ থাকোঁ, গুৱাহাটী ক'ত গৈ আছোঁ দেখুৱাই থাকিম আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে। अब तो आ रहा सदास आ रही बारात करना इंकार। अपना पेट्रोल गाड़ी चलाए ভালো লাগে, বেয়া না লাগে মানে লং ড্রাইভ করি ভাল লাগে। তো লং মুরিয়া না হয় বাৰু ময়ূর হে আছে, সেই কারণে তো বতৰটো এৰিলে বাকি ভাল লাগিব। তো এতিয়া গাড়ীয়ে চলাই কেতিয়া পামগে জাগিৰত পামগে। তাৰপিছতে ক'তো ৰোৱা হোৱা নাই বৰষুণৰ কাৰণে, নহ'লে ৰ'লো হয় ক'ৰবাত। ইমান ধুনীয়া ধুনীয়া ফুলৰ হেৰি আছে, যোগাল বলো হয় এইখিনিত, যোগাল বলো এইখিনিতো ফুলৰ ধুনীয়া আছে। তাৰপিছত আৰু ক'ত আছে এইখিনি কি বুলি কয়, হেৰি পাৰ্কখনৰ ওচৰত, হৰ্ণবিল পাৰ্কখনৰ ওচৰত। তো সেনেকৈ যদি ৰিটাৰ্ণ হওঁতে যদি বৰষুণটো নাথাকে তেনেহ'লে ল'ম বাৰু। তো আগলৈ গম পাই থাকিব মানে ৰিটাৰ্ণত কি হয়। তো এতিয়া গৈ থাকোঁ বাৰু লাহে লাহে, ধুনীয়া মৌচুম বনাই একদম, আৰু জাগিৰোড পামগৈ, বেছি টাইম নাই। তো সেইকাৰণে স্পীডতো অহা নাই বেছিকৈ, কাৰণ ৱাইপাৰডাল চলি থাকিলে অলপ প্ৰব্লেমো হৈ যায় বৰষুণ, আৰু ইমান হেভি বৰষুণ কি ক'ম আৰু। বৰ্তমান পাওঁ পাওঁ হৈছোঁহি কি বুলি কয় এইটো দেওখাল মন্দিৰৰ ওচৰ। কিন্তু আচৰিত ঘটনাটো হ'ল, ইপিনে ইমান বৰষুণ আৰু এইপিনে ৰাস্তাটো একদম শুকান, আৰু বতৰৰ লীলা কোনেও ধৰিব নোৱাৰি। তো এনেকুৱাই হৈ গৈছে, অসমখন কাশ্মীৰৰ নিচিনা হ'বলৈ ধৰিছে। আৰু যদি পাৰোঁ দেওখাল মন্দিৰৰ ওচৰত ৰৈ পেলাই অলপমান দেখুৱাব ট্ৰাই কৰিম যদি পাৰোঁ আৰু। পাই গ'লোহি দেওখাল মন্দিৰ, অলপ টাইম ৰৈ লওঁ, চাওঁ আইল, অলপ টাইম আমাৰো কাম আছে ন সেইকাৰণে। তো ভিতৰত সোমাওঁ নে নোসোমাওঁ, আজি সোমাব জানো ভিতৰত, এনেই বাহিৰৰ পৰাই দেখুৱাই দিওঁ অলপমান ছাইডৰ পৰা গৈ, ট্ৰাই কৰোঁ আৰু। তো মই ভিতৰৰ পৰা দেখুৱাই দিওঁ আপোনালোকক। তো মেইন কথাটো হ'ল, এটা মেইন গেট এটা আছে যোনটো আমি মেইন গেটেদি এণ্ট্ৰি কৰা নাই, আৰু এইটো ছাইডৰ পৰা আছে, কাৰণ আগতে আহিয়েই পাইছোঁ ন, সেইকাৰণে অলপমান ইয়াৰ বিষয়ে নলেজ আছে। ছাইডৰ দিও আছে এটা, তো মেইন গেটেদি নোসোমাই যদি আপোনালোকে এইপিনে ছাইডৰ গেটটোৱেদি, এইটো ৰোডৰ পৰা আহিলে ছাইডৰ গেটটোৱেদি যদি সোমাই তেতিয়াহ'লে বেছি ভাল হয়। আৰু মন্দিৰটো এইপিনে, এতিয়া শাওণ মাহ চলি আছে ন, সেইকাৰণে অলপমান ভিৰটোও আছে, নাথাকা নহয়।
বাকি আমি নুসুমাও বুলি এতিয়াও অলপমান মানে মনটো ভাল লাগি যায় মন্দিৰটো দেখিলে, সেইকাৰণে অলপমান ৰৈ দিলোঁ আৰু, কাৰণ ইয়াত বৰষুণ নাই আৰু এইবিলাক হাঁহবিলাক আছে ইয়াত এনেকৈ। যিতকৈ মানে বেছিকৈ ভিৰ হয় কাইলৈ, যোনটো কাইলৈ সোমবাৰ হ'ব ন, তো আজি চানডে বুলি আৰু যোনবিলাক অফিচ থাকে সিহঁতে আহে টাইম উলিয়াই, বাকী মানডে ভিৰ হয়। তো অলপমান চিনেমেটিক লৈ লওঁ ৰ'ব, চিনেমেটিক মানে হাঁহবিলাক আছে, তাৰপিছত আৰু তেনেকুৱা গেটখন হ'ল এইখন, এইটো চাইডে, তো অলপমান চিনেমেটিক লৈ লওঁ। গুৱাহাটীৰ পৰা ৰিটাৰ্ণ হ'লোঁ, আমাৰ কামটো সৰুকৈ আছিলে, সৰুকৈ মানে আমি নমাইলত আহিছিলোঁ এযোৰ মানে বৰ্ডি চিলাবৰ কাৰণে, কাৰণ নতুন লোকেশ্যনত গৈ আছোঁ, তো সেইকাৰণে। আৰু ময়ূৰে এইপিনে লৈ আছে আনাৰস কিনি আছে, আনাৰস মানে যাওঁতে অলপ বৰষুণ দি আছে ন, খাই যাবলৈ, সেইকাৰণে। বাকী বৰষুণো পৰি আছে, সেই এটা লৈ আনা, জ্বলা দিয়া এটা লৈ আনা, খাই যাবৰ কাৰণে, জ্বলা দিয়া। তাৰপিছত বাকী এতিয়া যাওঁ আমি, গৈ পেলাই এতিয়া কিবা এটা খাম, মানে কিবা এটা ক'ত খামগে ভাবিছোঁ, জাগীৰ ৰোডৰ যোনটো ট্ৰি হাউচ আছে ন, ট্ৰি হাউচত খাম। আৰু বাকী ভালেই ন, মিঠা ন, বহুত মিঠা, এইকেইটা লৈ আনিলে দুইটা, এক পিচ এনেকে খাই মানে চলাই যোৱাৰ মজাই বেলেগ, তো ট্ৰেও নাই নহয় সেইকাৰণে। হিচাপ নাজানে নেকি কি আৰু, একো নাই, সেইকাৰণে পঢ়া শুনাটো জৰুৰী হয়, যিমানে বিজনেছ নহওক পঢ়া শুনাটো মেইন, বাকী গোটাকেইটা জানে আৰু। বাকী বৰ বেয়া ঘটনা এটা হৈছিলে আমাৰ লগত, ইঞ্চিডেণ্টটো কিন্তু ভগৱানে ৰক্ষা কৰিলে, এক্সিডেণ্টাই হৈছিলে আমাৰ লগত, কিন্তু একো কাৰো একো হোৱা নাই, না গাড়ীখনৰো একো হোৱা নাই, মানে শ্লিপ হৈ গৈছিলে অলপমান, নহ'লে আজি গৈ গুচি গ'লো হয় আৰু। তো বলক এতিয়া কিবা এটা খাই লওঁগে, খাই আমি ডাইৰেক্ট ট্ৰি হাউচত লগ পাই আছোঁ। যাওকচোন, গোটেই গাড়ীবিলাক গৈ আছে আৰু এনেকৈ, ফটো ছেশ্যন মানে ৰ'দ নাই, কিন্তু আমি ছানগ্লাছ পিন্ধি লৈছিলোঁ, ভিউটো ভাল দেখা পালোঁ, তো সেইকাৰণে কি কৰিলোঁ, অলপমান ফটো উঠি লওঁ বোলো, সেইকাৰণে ফটো লৈ লওঁ, আৰু ইনষ্টাগ্ৰামত পাই যাব আপোনালোকে ফটো, যদি ফ'ল' কৰি লৈছে। আৰু এইখিনি কি ডিগাৰু পাৰ হৈ যোনটো ব্ৰিজ পায় তো তাতেই হয়, তো আপোনালোকে দুইটাই পিন্ধি ল'লোঁ, আৰু ইও পিন্ধি লৈছে ছানগ্লাছ, ই ফাষ্ট ট্ৰেকৰ নতুনকৈ কিনিছে কিন্তু, ফাষ্ট ট্ৰেকৰ, তো আৰু গাড়ীবিলাক ঠিক এনেকৈ ধৰণৰ, তো অলপ ফটো উঠি লওঁ, তাৰপিছত খাই ল'ম
খোৱাটো মেইন এতিয়া টাইম হৈ গ'ল দেখা নাই এটা বাজিব এটা হৈ গ'ল দেউতা তো ফটোটো উঠি লওঁ পাই গ'লো সেই ট্ৰি হাউচ আৰু অৰ্ডাৰটো দি দিয়া হৈ গ'ল অৰ্ডাৰত দিলোঁ আমি কিবা গ্ৰেভি এটা ড্ৰাই এটা ৰুটি আৰু তেনেকৈ আৰু বটৰটো ডাৱৰীয়া ধুনীয়া বটৰ তো খাই দিওঁ বোলো পৰ্ক সেইকাৰণে বাকী কি হ'ল মুখখন ধুলোঁ যদিও কি হ'ল টিচু চৰি টিচুহে আহিছে ৰুমালখন আনিবলৈ পাহৰি থাকিলোঁ তো সেইকাৰণে বাকী পৰিৱেশটো মই খাই বৈ লওঁ তাৰপিছত দেখুৱাম বাৰু বাহিৰৰ পৰিৱেশটো কিমান ট্ৰি হাউচ জাগীৰ ৰোডতে আছে আমাৰ ওচৰৰে তো সেইকাৰণে তো খাই বৈ লওঁ তাৰপিছত বাহিৰত ধুনীয়াকৈ দেখুৱাই দিম কেনেকুৱা হয় ক'ত কি জেগাত আছে তো ইমানেই এইপিনে আনি দিলে এইখনো দিছে এইখন এইখনৰ কিবা কাম আছে নাই এইখন এনেকৈ এটা উঠাই লোৱা এনেকৈ এটা উঠাই লৈ ইয়াত এইখনৰ একো কামেই নাই আমি এনেকৈ উঠাম এনেকৈ এটা লৈ এনেকৈ এটা দি দিওঁ তো এনেকৈ আমি ডাইৰেক্ট হাতে ইউজ কৰোঁ আমাৰ প্ৰয়োজন নাই তো হাতেৰে দি ভাল লাগে মাংস আৰু এইটো ড্ৰাই ফ্ৰাই আছিলে নেমু তো মই গৈ আছোঁ খাই বৈ লওঁ খাই বৈ লওঁ খাই বৈটো হৈ গ'ল এতিয়া আৰু এইখনে আছিলে ৰিজৰ্টখন যোনটো ট্ৰি হাউচ বুলি এনেকৈ আছে একদম হাইৱেৰ লগতে এইখিনিতে এখন ছাইনবোৰ্ড আছে আৰু এইপিনে আছে আৰু বহুত ভাল লাগিলে খানাবিলাক বহুত টেষ্টিও হয় বাকী এতিয়া আৰু গৈ থাকোঁ তো ভিডিওটো এনেকৈ সামৰণি মাৰিছোঁ তো ভিডিঅ'টো চাই কেনেকুৱা পালে সকলোৱে কমেণ্টত জনাই দিব যদি ভিডিঅ'টো এইখিনিলৈকে চালে তো আগৰ ভিডিঅ'টো কৈছোঁহে মই তেনেকৈ এইখিনিলৈকে যদি চালে ভিডিঅ'টো তেনেহ'লে বহুত বহুত থেংক ইউ আৰু আৰু কি ক'ম আৰু তো এনেকৈ আজি ওলাই আহিছিলোঁ এটা মোৰ মানে মোৰ আৰু ময়ূৰৰ তো যিহেতু নতুন ঠাইত পষ্টিং হৈছে তাৰ কাৰণে এযোৰ এযোৰ ইণ্টাৰভিউ হ'ব আমাৰ তো সেইকাৰণে এযোৰ এযোৰ নতুন ৱৰ্ডি তো চিলাবৰ কাৰণে বিশেষ জৰুৰী এটা ইউনিটত এটা নতুন বৰ্ডি তো সেইকাৰণে বাকী চাই ভাল ভাল লাগিলে যদি কমেণ্টত সকলোৱে জনাই দিব আৰু আকৌ এটা নতুন ভিডিঅ' লগ কৰাৰ পৰিস্থিতিৰে জয় হিন্দ জয় আই অসম